নমস্কাৰ স্বাগতম জনাইছো সকলোকে স্পিক ইন ইংলিশ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ' লৈ সো গাইজ আজিৰ এইটো ভিডিঅ'ত আমাৰ ডেইলি লাইফত ব্যৱহাৰ হোৱা কিছুমান নতুন সেন্টেন্স লৈ আহিছো যিখিনি নেকি আমাৰ ডেইলি লাইফৰ বাবে খুবেই প্ৰয়োজনীয় সো ভিডিঅ'টো অকনো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু আজি এইটো ভিডিঅ'ত আমি প্ৰতিটো সেন্টেন্স দুবাৰকৈ ৰিপিট কৰিম আৰু লাষ্টত 3 সেকেন্ড সময় দিম যাতে আপুনিও এবাৰ ৰিপিট কৰিব পাৰে সো বলক পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ মই আপোনাৰ সৈতে সাক্ষাৎ কৰিবলৈ ইচ্ছুক মই আপোনাৰ সৈতে সাক্ষাৎ কৰিবলৈ ইচ্ছুক I am eager to meet with you I am eager to meet with you আপুনি কেনে আছে আপুনি কেনে আছে How are you How are you মই এই বিষয়ে আলোচনা কৰিব বিচাৰো মই এই বিষয়ে আলোচনা কৰিব বিচাৰো I would like to discuss this matter I would like to discuss this matter আপোনাৰ পৰামৰ্শৰ বাবে ধন্যবাদ আপোনাৰ পৰামৰ্শৰ বাবে ধন্যবাদ Thank you for your advice Thank you for your advice মই এই কামটো সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰিম মই এই কামটো সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰিম I will try to complete this task I will try to complete this task আপুনি কৃপা কৰি এই নথিপত্ৰ পৰীক্ষা কৰিব পাৰিবনে আপুনি কৃপা কৰি এই নথিপত্ৰ পৰীক্ষা কৰিব পাৰিবনে Can you please review this document Can you please review this document মই আপোনাৰ মতামতৰ শলাগ লওঁ মই আপোনাৰ মতামতৰ শলাগ লওঁ I appreciate your opinion I appreciate your opinion এই সভাৰ সময়সূচী কি এই সভাৰ সময়সূচী কি What is the schedule of this meeting What is the schedule of this meeting মই আপোনাৰ সৈতে সহযোগিতা কৰিবলৈ প্ৰস্তুত মই আপোনাৰ সৈতে সহযোগিতা কৰিবলৈ প্ৰস্তুত I am ready to collaborate with you I am ready to collaborate with you কৃপা কৰি আপোনাৰ পৰিচয় দিয়ক কৃপা কৰি আপোনাৰ পৰিচয় দিয়ক Please introduce yourself Please introduce yourself এই প্ৰকল্পৰ অগ্ৰগতি কি এই প্ৰকল্পৰ অগ্ৰগতি কি What is the progress of this project What is the progress of this project মই আপোনাৰ সহায়ৰ বাবে কৃতজ্ঞ মই আপোনাৰ সহায়ৰ বাবে কৃতজ্ঞ I am grateful for your assistance I am grateful for your assistance
আপুনি কৃপা কৰি সময়তে উপস্থিত হ'ব পাৰিবনে? আপুনি কৃপা কৰি সময়তে উপস্থিত হ'ব পাৰিবনে? Can you please be present on time? Can you please be present on time? মই এই বিষয়ে অধিক তথ্য বিচাৰোঁ। মই এই বিষয়ে অধিক তথ্য বিচাৰোঁ। I seek more information on this matter. I seek more information on this matter. আপোনাৰ পৰিকল্পনা কি? আপোনাৰ পৰিকল্পনা কি? What is your plan? What is your plan? মই আপোনাৰ পৰা শিকিবলৈ ইচ্ছুক। মই আপোনাৰ পৰা শিকিবলৈ ইচ্ছুক। I am eager to learn from you. I am eager to learn from you. এই কাৰ্যসূচীৰ বিষয়ে আলোচনা কৰোঁ আহক। এই কাৰ্যসূচীৰ বিষয়ে আলোচনা কৰোঁ আহক। Let us discuss this agenda. Let us discuss this agenda. আপুনি কৃপা কৰি এই তথ্য নিশ্চিত কৰিব পাৰিবনে? আপুনি কৃপা কৰি এই তথ্য নিশ্চিত কৰিব পাৰিবনে? Can you please confirm this information? Can you please confirm this information? মই এই সুযোগৰ বাবে কৃতজ্ঞ। মই এই সুযোগৰ বাবে কৃতজ্ঞ। I am grateful for this opportunity. I am grateful for this opportunity. আপুনি কৃপা কৰি পৰৱৰ্তী পদক্ষেপৰ বিষয়ে জনাবনে? আপুনি কৃপা কৰি পৰৱৰ্তী পদক্ষেপৰ বিষয়ে জনাবনে? Can you please inform me about the next steps? Can you please inform me about the next steps?